নমস্কার নিউজ ইনসাইট আসাম ইউটিউব চ্যানেলটোর অন্য এক নতুন ভিডিওলৈ মই ইফতিকারে আপোনালোক সকলোকে স্বাগতম জানাইছো আৰু আজি আমাৰ আটাইকেইটা খবৰে অতিকৈ জৰুৰী খবৰ গতিকে ভিডিওটো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব লগতে আমাৰ চেনেলটোক সাবস্ক্রাইব কৰি ভিডিওটোত একোটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব গতিকে আৰু বেছি সময় পলম নকৰি আহকচোন আজিৰ আমাৰ ভিডিঅটো আৰম্ভ কৰোঁ আজিৰ আমাৰ প্ৰথম খবৰটি এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ কিয়নো এতিয়াৰে পৰা বিধায়কসকলে কৰিব পাৰিব নিজৰ নিজৰ ব্যৱসায় হয় আপুনি একেবাৰে ঠিকেই শুনিছে বিধানসভা বিধায়কসকলৰ বাবে এটা ভাল খবৰ আহি পৰিছে এতিয়াৰে পৰা ব্যৱসায় কৰিব পাৰিব বিধায়কসকলে কাৰণ বিধায়ক পদ যোৱাৰ পিছতেই ভিক্ষা কৰি চলিব নোৱাৰে এজন বিধায়কে গতিকে ব্যৱসায় বাণিজ্য গঢ়িব পাৰিব এতিয়াৰে পৰা বিধায়কসকলে কাৰণ প্ৰতি পাঁচ বছৰৰ অন্তৰে অন্তৰে সলনি হৈ পৰে বিধায়কসকলৰ ভাগ্য আৰু সেইবাবেই নিজে নিজে এতিয়াৰে পৰা ব্যৱসায় আৰম্ভ কৰিবলৈ পাৰ্মিশ্যন দিয়া হৈছে এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ কিয়নো এতিয়াৰে পৰা আপোনাৰ ঘৰে ঘৰে যাব মোদী চৰকাৰ হয় আপুনি একেবাৰে ঠিকেই শুনিছে আজিৰে পৰা প্ৰত্যেক হিতাধিকাৰীৰ ঘৰে ঘৰে যাব বিজেপি চৰকাৰ দেশৰ প্ৰতিখন জিলাৰ প্ৰত্যেক পঞ্চায়ততেই অভিযান চলাব এতিয়াৰে পৰা মোদী চৰকাৰে চৰকাৰী যি আঁচনি আপোনালোকে লাভ কৰি আছে সেই আঁচনিৰ যোগ্য হিতাধিকাৰী আপুনি হয় নে নহয় সেয়া পৰীক্ষা কৰিবলৈ নিজেই বিজেপি চৰকাৰে দিয়া প্ৰত্যেকজন লোকৰ ঘৰে ঘৰে যাবলৈ আহিব আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা জানিবলগীয়া খবৰ কিয়নো এই মুহূৰ্তত এটা ৰবটে হত্যা কৰিলে এজন মানুহক হয় এই মুহূৰ্তত এটা ডাঙৰ খবৰ ৰবটে হত্যা কৰিলে এজন মানুহক চিনেমা চিনেমা যেন লাগিলেও এই ঘটনা সংঘটিত হৈছে বাস্তৱত সামগ্ৰী আৰু মানুহৰ মাজত পাৰ্থক্য ধৰিব নোৱাৰিলে ৰবটে ৰবটিক আৰ্মে শাক পাচলিৰ বাকচৰ সলনি ধৰিছিলে মানুহজনক ৰবটৰ বিসংগতিৰ বাবেই প্ৰাণ গৈছে 40 বছৰীয়া এজনৰ এজন লোকৰ উত্তৰ কোৰিয়াত সংঘটিত হৈছে এই চাঞ্চল্যকৰ এই ভয়ংকৰ ঘটনাটো এখন শাক পাচলিৰ ষ্ট'ৰত ব্যৱহাৰ কৰা হৈছিলে সেই ৰবটটো ৰবটৰ চেন্সৰ চেক কৰিবলৈ উপস্থিত হৈছিলে সেই লোকজন কিন্তু সেই সময়তেই সংঘটিত হৈ পৰিলে এই চাঞ্চল্যকৰ এই ভয়ংকৰ অঘটনটো এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ এটা জৰুৰী খবৰ আপুনি চাকৰি বিচাৰি হাবাথুৰি খাইছে নেকি যদি আপুনি চাকৰি বিচাৰিছে তেন্তে এতিয়াৰে পৰা আপুনি হৈ পৰক সাৱধান কিয়নো এই মুহূৰ্তত চাকৰিৰ প্ৰলোভনত হেৰুৱালে 26,000 টকা সাৱধান এয়াৰ হোষ্টেলৰ চাকৰিৰ নামত ৰাজ্যত প্ৰবঞ্চকৰ এটা বৃহৎ জাল দেখিবলৈ পোৱা গৈছে হঠাৎ চাকৰিৰ অফাৰ দি আপোনালৈ আহিব পাৰে ফোন কল গুৱাহাটীত কাৰ্যালয় খুলি প্ৰবঞ্চনাৰ জালত পৰিছে এতিয়া একাংশ ভুৱা প্ৰতিষ্ঠান ভয়ংকৰ প্ৰবঞ্চনাৰ বলি হৈছে পাঠশালাৰ এগৰাকী যুৱতী এয়াৰ হোষ্টেলত চাকৰি হোৱা বুলি যুৱতীগৰাকীক ফোন কৰিছিলে এটা নম্বৰৰ পৰা সেই ফোন কৰা নম্বৰটো হৈছে 7099014793 এই নম্বৰটোৰ পৰা ফোন কৰি যুৱতীগৰাকীক মাতিছিল গুৱাহাটীলৈ লাচিত নগৰত থকা ফ্ৰেংকফিন নামৰ প্ৰতিষ্ঠানটোৰ কাৰ্যালয়লৈ আহিছিলে সেই যুৱতীগৰাকী কাৰ্যালয়ৰ ভিতৰতেই জোৰ জোলোমকৈ নামভৰ্তি কৰাই 26,000 টকা লোৱাৰ অভিযোগ এতিয়া যুৱতীগৰাকীয়ে উত্থাপন কৰিছে জানিব পৰা মতে 11 আগষ্ট দিবামণি ৰায় নামৰ যুৱতীগৰাকীয়ে 26,000 টকা দিয়া বুলি মন্তব্য কৰিছে টকা দিয়াৰ পাছতেই গা এৰা মন্তব্য প্ৰতিষ্ঠানটোৰ উপায়ন্তৰ হৈ সাংবাদ মাধ্যমৰ ওচৰ চাপি মুখ খুলিছে যুৱতীগৰাকীয়ে গতিকে এতিয়াৰে পৰা আপুনি সাৱধান হৈ পৰক কাৰণ এয়াৰ হোষ্টেলৰ চাকৰিৰ নামত ৰাজ্যত চলিছে প্ৰবঞ্চকৰ জাল আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা গুৰুত্বপূৰ্ণ খবৰ এটা ভয়ংকৰ খবৰ কিয়নো মহিলাসকললৈ দুৰ্গা পূজাৰ উপহাৰ দিলে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে এতিয়া 75,000 টকালৈকে ঋণ ৰেহাই দিব চৰকাৰে হয় আপুনি ঠিকেই শুনিছে শীঘ্ৰে 75,000 টকা পৰ্যন্ত ঋণ লোৱা মহিলাক ঋণমুক্ত কৰি দিব চৰকাৰে হাজাৰ হাজাৰ মহিলা উপকৃত হ'ব দুৰ্গা পূজাৰ উপহাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ অহা 16 অক্টোবৰত হাজাৰ হাজাৰ মহিলাক ঋণমুক্ত কৰিব চৰকাৰে
লগতে মাইক্রো ফাইনেন্সৰ ঋণ লোৱা মহিলাসকলক চৰকাৰে NOC একোখনকৈ প্ৰদান কৰিব মাইক্রো ফাইনেন্সৰ ঋণী মহিলালৈ হিমন্ত বিশ্ব শর্মাৰ এই বৃহৎ ঘোষণা এই মুহূৰ্তত জনাইছো 25,000 টকাৰ ঋণ লোৱা মহিলাসকলকো ঋণমুক্ত কৰিব হিমন্ত চৰকাৰে ইয়াৰ পিছতে 50,000 টকা পৰ্যন্ত ঋণ লোৱা যি ঋণ লৈছিলে সেই ঋণ ৰেহাই কৰাৰ সিদ্ধান্ত লৈছে চৰকাৰে আৰু পৰৱৰ্তী সময়তে 75,000 টকা ঋণ লোৱা মহিলাসকলক ঋণমুক্ত কৰি দিব চৰকাৰে এই মুহূৰ্তত জনাইছো আজিৰ আমাৰ পৰৱৰ্তী ভয়ংকৰ খবৰ এটা গুৰুত্বপূৰ্ণ খবৰ কিয়নো এই মুহূৰ্তত পুৰণি গুদামত সংঘটিত হৈছে এটা ভয়ংকৰ পথ দুৰ্ঘটনা এই মুহূৰ্তত জনাইছো এটা ডাঙৰ খবৰ পুৰণি গুদামত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে এখন তীব্ৰবেগী ট্ৰাকে মহতিয়াই নিলে এগৰাকী কলেজীয়া ছাত্ৰক ৰাস্তা পাৰ হ'বলৈ লওঁতেই সংঘটিত হৈছে এই ভয়ংকৰ দুৰ্ঘটনাটো গুৰুতৰভাৱে আহত দিনেশ তাঁতি নামৰ ছাত্ৰজনক বৰ্তমান হস্পিটেলত ভৰ্তি কৰোৱা হৈছে আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা গুৰুত্বপূৰ্ণ খবৰ এটা জানিবলগীয়া খবৰ কিয়নো এতিয়াৰে পৰা অপেক্ষাৰ অন্ত পৰিল এতিয়াৰ পৰা আপুনি লাভ কৰিব 500 টকাতেই ৰন্ধন গেছৰ চিলিণ্ডাৰ আৰু লগতে সম্পূৰ্ণ বিনামূলীয়া বিদ্যুৎ হয় আপুনি একেবাৰে ঠিকেই শুনিছে কিয়নো এই মুহূৰ্তত কংগ্ৰেছ চৰকাৰে লৈছে কেইবাটাও শপত আমি প্ৰথমে সেই শপতকেইটা জনাই দিব বিচাৰিছোঁ শপত নম্বৰ এক 500 টকাতেই ৰন্ধন গেছৰ চিলিণ্ডাৰ লাভ কৰিব শপত নম্বৰ দুই 200 ইউনিট বিনামূলীয়া বিদ্যুৎ যোগান শপত নম্বৰ তিনি চাহ শ্ৰমিকৰ মজুৰি বৃদ্ধি কৰিব শপত নম্বৰ চাৰি নিবনুৱাক ভাট্টা প্ৰদান কৰা শপত নম্বৰ পাঁচ ছয় জনগোষ্ঠীৰ জনজাতিকৰণ কৰি দিয়া APCCৰ সভাপতি ভূপেন বৰাৰ এই পাঁচটা শপত কংগ্ৰেছ চৰকাৰলৈ আহিলেই এই শপতকেইটা পূৰণ কৰিব কংগ্ৰেছৰ চৰকাৰ আহিলেই এই পাঁচটা সংকল্প কাৰ্যকৰী কৰা হ'ব এনে মন্তব্য সকলোকে হাতে হাত ধৰাৰ আহ্বান ভূপেন বৰাৰ টি এটা চাঞ্চল্যকৰ খবৰ এটা বিগ ব্ৰেকিং নিউজ আপুনি একেবাৰে ঠিকেই শুনিছে এই মুহূৰ্তত এক চাঞ্চল্যকৰ এটা ভয়ংকৰ খবৰ তিনি বছৰীয়া কন্যা সন্তানৰ সন্মুখতেই পিতৃৰ এক ভয়ংকৰ কাণ্ড দাৰে ঘপিয়াই পত্নীৰ প্ৰাণ ল'লে স্বামীয়ে নাজিৰাৰ বিহুবৰ চিলনিত ভয়ংকৰ হত্যাকাণ্ডৰ ঘটনা এতিয়া দেখিবলৈ পোৱা গৈছে লক্ষিন্দৰ বাৰহৈ বিৰুদ্ধে সুনীতা চাওৰাক হত্যা কৰাৰ এতিয়া গুৰুতৰ অভিযোগ উত্থাপন হৈছে কণমানীজনে চিঞৰা বাখৰাত ঘটনাৰ সংঘটিত কৰিয়েই পলায়ন কৰিছে অভিযুক্ত স্বামীয়ে জানিব পৰা মতে পাৰিবাৰিক কণ্ডলৰ বাবেই সংঘটিত হৈছে এই ভয়ংকৰ কাণ্ড কন্যাৰ অভিযোগ অনুসৰি প্ৰথমে পিতৃ আৰু মাতৃৰ মাজত সূত্ৰপাত ঘটিছিল কাজিয়াৰ আৰু পৰৱৰ্তী সময়ত দেউতাক লক্ষীন্দ্ৰ বাৰহৈ তাৰ খাপতেই মৃত্যু হয় মাতৃ সুনীতা চাওৰাৰ ইতিমধ্যে ঘটনাস্থলীত উপস্থিত হৈছে বিহুবৰ আৰক্ষী আজি আমাৰ পৰৱৰ্তী খবৰটি এটা চাঞ্চল্যকৰ খবৰ এটা জানিবলগীয়া খবৰ কাৰণ এই মুহূৰ্তত এগৰাকী মহিলাৰ মৃত্যুক লৈ সংঘটিত হৈছে এক চাঞ্চল্যকৰ ঘটনা এই মুহূৰ্তত এটা ভয়ংকৰ খবৰ মহিলাৰ গোপন অংগত জলকীয়া গুৰি সানি অত্যাচাৰ জলকীয়াৰ গুৰি সানি পত্নীক হত্যা কৰি আত্মহন্যৰ ৰূপ দিয়াৰ অভিযোগ এতিয়া স্বামীৰ বিৰুদ্ধে বৰপেটাৰ